গুড মৰ্ণিং গাইজ, কি খবৰ আপোনালোকৰ? এতিয়া বাজিছে 10:35 আৰু ঘৰ চৰ চাফা কৰি হৈ গ'ল, নাস্তা কৰিও হৈ গ'ল। এতিয়া মই ক'লৈ যাওঁ আপোনালোকে চাই থাকিব, আৰু জেচমিন অন্যতম ব্লকলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি যাওঁ বাৰ্থডে খাবলৈ কাৰণে। বাৰ্থডে খাইহি কি কি খালো, কি কি নাই খোৱা আপোনালোকক পাৰিলে দেখাম, যদি নোৱাৰো একেবাৰে ঘৰত আহি আপোনালোকক লগ পাই আছো। বাৰ্থডে বাৰ্থডে গিফ্ট বহুত ডাঙৰ গিফ্ট নাই, বহুত সৰু এটা গিফ্ট। এতিয়া আমি এতিয়া যাওঁ, আহি পিনি আকৌ লগ পাই আছো। যদি দেখাব পাৰো দেখাম, যদি নোৱাৰো তেতিয়া একেবাৰে ঘৰত আহি লগ পাই আছো। মৰ্ণিং গাইজ, কি খবৰ আপোনালোকৰ? আশা ৰাখিছোঁ আপোনালোকৰ ভাল বুলি। এতিয়া সময় হৈছে 11:00 আৰু সেনা ভিডিঅ'টো বাৰ্থডে খাই আহি কৰিব নকৰিলোঁ আৰু, এতিয়া দুদিনৰ পাছত আজি আকৌ কৰিছোঁ। চাই থাকিব আৰু আগলৈ কি কি কৰোঁ। খুচুৰা আৰু মই যাওঁ নানী ঘৰলৈ, দেখাব পাৰিলে দেখাম তাত কি কি কৰোঁ, যদি দেখাব নোৱাৰোঁ ঘৰত আহি দেখাম আপোনালোকক। শেষলৈকে ভিডিঅ'টো চাই থাকিব। গুড ইভিনিং গাইজ, কি খবৰ আপোনালোকৰ? কালি আৰু যি গৰম আহি কি কৰিম, একো ভিডিঅ' মানে কৰিবই মন নোযোৱা হ'ল।
এতিয়া বাজিছে 4টা আৰু এতিয়া আমি বজাৰলৈ যাওঁ বজাৰ কৰিবলৈ বলক আমাৰ লগতে হেল্ল' ফ্ৰেণ্ড, এতিয়া বজাৰৰ পৰা আহি মেলি পালোঁ। বজাৰত একো তেনেকৈ কৰিব নোৱাৰিলোঁ আৰু অলপ এনেই আইচক্ৰীম খোৱাটো দেখালোঁ। আৰু যি গৰম, এয়া মোৰ মুখৰ অৱস্থা দেখিছে, কেনেকুৱা কণ্ডিশ্যনত হৈ আছে মোৰ চেহেৰা। আৰু কি কি আনিলোঁ আপোনালোক এতিয়া বজাৰখিনি দেখাই দিওঁ, ঘৰুৱা বজাৰখিনি। বজাৰ আনিলোঁ গাখীৰ, চাহপাত, অৰিঅ' বিস্কুট, চকো আনিছোঁ, ৰিফাইণ্ড তেল, মিঠাতেল, তাতে কোলা পলিথিনটোৰ ভিতৰতে আলু পিঁয়াজ দুইটা আছে, চাৰ্ফ, নাৰিকল এটা, এইফালে পাস্তা, আৰু এইফালে এইটো হ'ল ময়দা। তাৰপিছত ডাভ শ্বেম্পু আনিছোঁ, বাটাৰ আনিছোঁ, সেইফালে হ'ল চেনি। এইবিলাকে ঘৰুৱা বজাৰ, ঘৰৰ বজাৰ কৰিব গ'লোঁ। ট্ৰাইবেল কেনেকুৱা লাগিছে কমেণ্টত জনাব, আৰু লগতে খাৰু আনিছে কেনেকুৱা লাগিছে কমেণ্টত জনাব। বস্তু আনিছিলোঁ দেখাবলৈ আপোনালোকক পাহৰিলোঁ, এয়া আনিছোঁ ব্ৰেড। আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ, আৰু ভিডিঅ'টো আৰু দীঘল বেছি কৰি নাথাকোঁ। গৰমো বহুত লাগিছে, ফ্ৰেছ চেছ হৈ লওঁ, কিবা এটা খাই মেলি লওঁ। আৰু যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।